এইখন হল কারাভান সারাই কারাভান সারাই কারাভান সারাই আৰু টার্কিট টার্কি কারাভান সারাই মানে আসলতে এটা রেস্টিং প্লেস ফর ট্রাভেলার্স তামানে ওয়ালি মই যেটো বুঝিছো হেটো হল বহু এনেকুৱা যিবিলাক বাণিজ্য কৰিছিল বেপাৰ বাণিজ্য কৰা যিবিলাক মানুহ আছিলে সেই মানুহখিনিৰ কাৰণে সুলতানে ইয়াত এই কারাভান সারাইটো হাজি দিছিল এটো সবতকৈ ডাঙৰ হয় একচুৱেলি ইমান ডাঙৰ তুমি দেখিছানে বহুত কিনা আছে কিন্তু এটো আটাইতকৈ ডাঙৰ এটো 1300 সুলতান আলাদিন কেকুভাতে ভাজিছিল আৰু 13th century তেওঁ বনাইছিল আৰু এইটোৰ যিটো এটা উদ্দেশ্য আছিল মানে এইটো কিমান ডাঙৰ বাপৰে ডাঙৰ ডাঙৰ দেখিছা ইয়াৰ উদ্দেশ্য হ'ল যিসকলে বেপাৰ বাণিজ্য কৰে তেওঁলোকে বহু দূৰ ধৰি উটত উঠি বা ঘোঁৰাত উঠি সাধাৰণতে বহু দূৰৰ পৰা উটত উঠি আহিছিল উটত উঠি আহি তেওঁলোকৰ ভাগৰ লাগে আৰু তেওঁলোকে বেপাৰ বাণিজ্যৰ কাৰণে যিখিনি বস্তু আনে তেওঁলোকে ইয়াতে আনি পেলাই নিজে অকণমান বিশ্ৰাম কৰে মাছ ৰাস্তাত বাহিৰত আনকি তেওঁলোকৰ জন্তুবিলাক ৰখাৰো জেগা আছে তাৰ ভিতৰত গাধ উট ঘোঁৰা ৰখা জেগা আছে আৰু তেওঁলোকে ইয়াতে আৰাম কৰিছিল বিশ্ৰাম কৰিছিল আৰু এটা কথা হৈছিল যে বিভিন্ন যিবিলাক বেপাৰী আছিল বাণিজ্য কৰা মানুহ আছিল তেওঁলোকৰ মাজত বিভিন্ন বস্তু সামগ্ৰীৰ আদান প্ৰদান হৈছিল আদান যিবিলাক তেওঁলোকে বেচা কিনা কৰিছিল আৰু ইয়াৰ পৰাই বস্তুবিলাক গৈছিলে ভাৰতবৰ্ষ চীন দেশ চাইনা ইস্তানবুল এইবিলাকলৈ গতিকে আমি এতিয়া কেপাডোকিয়া গৈ আছোঁ আৰু কেপাডোকিয়ালৈ আমাৰ আচলতে কিমান সময় লাগিছে ৱালি 11 ঘণ্টা লাগিব আমি জাৰ্ণি কৰি আছোঁ গোটেই দিনটো জাৰ্ণি কৰিছোঁ ইষ্টাৰে গৈ আছোঁ আৰু এই 11 ঘণ্টাৰ মাজতে আমাৰো ভাগৰ লাগিছে গতিকে আমিও কাৰাভান চৰাইত অকণমান বিশ্ৰাম কৰিছোঁ অলপমান আৰাম কৰি লৈছোঁ শুনিছো তো যে চিল্ক ৰুট আৰু স্পাইচ ৰুটৰ এটা এটা চেণ্টাৰ আছে মাজতে এইটো এটা তেওঁলোকে লগ পোৱাৰ এটা ঠাই আছিলে আৰু ইহঁতৰ যিখন কেপিটেল আছে কনিয়াক নেকি কনিয়া যিখন আগৰ এতিয়া ইস্তানবুল কেপিটেল আগত কনিয়াখন কেপিটেল আছিল যেতিয়া ইয়াতে চুলতান আছিলে নিশ্চয় গতিকে এই ইমান সুন্দৰ এই যে সৃষ্টি আৰু কি ধুনীয়াকৈ এইটো ইছলামিক আৰ্কিটেকচাৰ দেখিছেনে খুঁটাবিলাক প্ৰকাণ্ড প্ৰকাণ্ড ৰাজপ্ৰসাদৰ নিচিনা ইয়াত যে আচলতে বাণিজ্যিকসকলৰ কাৰণেহে যে বনাইছিল তেনেকুৱা নালাগে ৱালি কিমান ডাঙৰ চোৱা না একেবাৰে ভাবিব নোৱাৰা কাৰাভান চৰাই চিল্ক ৰুট আৰু স্পাইচ ৰুট স্পাইচ ৰুটৰ মাজত যিখিনি বাণিজ্য বেপাৰ বাণিজ্য কৰিছিলে মানুহে তাৰ মাজত তেওঁলোকে ভাগৰি জুগৰি আহি ইয়াতেই বিশ্ৰাম কৰিছিল ইয়াতে আৰাম কৰিছিল আৰু চোৱা না পৰ্দাখন কি ধুনীয়া মণি মুকুতাৰে বনোৱা আছে এইখন তেওঁলোকৰ চোতাল আৰু এইবিলাক হ'ল জীৱ জন্তুবিলাক ইয়াতে তেওঁলোকে ৰাখিছিল বিশেষকৈ উট ঘোঁৰা আৰু গাধ আৰু এটা আচৰিত কথা আজি গম পালোঁ জানা যে সাধাৰণতে দূৰৰ পৰা বহুত দূৰৰ পৰা যদি তেওঁলোক আহে তেতিয়া উটত উঠি আহে কিন্তু উটৰ আগে আগে এটা সদায় গাধ থাকে উটে সদায় গাধটোৰ পিছে পিছে যায় কিন্তু ওচৰৰ পৰা আহিলে ঘোঁৰাত উঠি আহে তেওঁলোকে গতিকে এইখন হ'ল কাৰাভান চৰাই চোতাল য'ত এতিয়া ৱালি আৰু মই ঘূৰি ফুৰিছোঁ সেই দূৰত টাৰ্কিৰ জাতীয় পতাকাখন কেনেকুৱা ঠাই ন চাবই মজা লাগিছে তাকে ইমান ডাঙৰ ডাঙৰ 13th century মানে আচলতে অটোমানসকলৰ সেই সময়ৰ তাকে এইবিলাক জীৱ জন্তু থোৱা জেগা আছিলে আৰু সেই ভিতৰৰ পৰা যে আমি আহিলোঁ এই দুৱাৰখনেৰে যে সোমাই যাম তাতে মানুহে আৰাম কৰিছিল ৱাও কেনেকুৱা ধুনীয়া অ আৰু এইফালেৰে ওলাই যায় নহয় মানে এইফালে ওলাই যায় ঠাণ্ডা কিন্তু বহুত ঠাণ্ডা আমি এনেকে আছো হয় কিন্তু ইয়াতে আৰু এইটো একচুৱেলি এতিয়া 5°, 6° চলি আছে ইয়াতে এইখনেৰে আমি একে কিমান ডাঙৰ ঘৰ ঘৰখন চোৱাচোন
Wow, prokando. Ekon dua sa. Hmm. Eh, aku beat mara, beat mara kute, huh? Kake. Ekon dua tu bisa apa para? Yeah, Islamic like ni likhas ya. Wow. Arabic bahasa likhas eh. Upor lagi sos. Upor lagi. Wow. Jodi kepor, aram kuri kono kene ini ku ada ras prokhan monai sila. Jadi itu eta he, Bapre, wow. Ayo upor likha se Allahu. Allahu. Upor ki pakaka lagar jikhan kila bolna Allahu. Allahu. Wow. Hey, durat ka khote eta masjid. Yeah. Dekhi sa? Ekdam typical Turkey masjid, no? Ku? Okoman homa aram korilu wali aru moy. Eti ami ako Cappadocia lo. আমাৰ যাত্ৰা আৰম্ভ কৰিম আৰম্ভ কৰিম ৰাস্তাৰে গৈ আছো ইতিমধ্যে আমি 7 ঘণ্টা আহিলো নহয়নে ৰাইট সি ইউ টাটা